হ্যালো এভরিওয়ান, গুড মর্নিং। আজি মানে মর্নিং মর্নিং এর ভিডিওটি স্টার্ট করছো। এফালে এফালে চাই দিয়া, টুপুলাটো দেখাই দিয়া। মানে কি আমি মর্নিং মর্নিং কেতিয়াবা সোনকালে উঠিবলগীয়া হয় ন, কেতিয়াবা মানে আমি উঠিব লগা হয় যাব দিবলে, যাব দিব কারণে যাব নিয়া মানে হেৰি আহে আৰু ঠেলা লৈ আহে ন, মানুহজনে যাব নিবলে আহে সদায় সদায়। তো আমি চাৰে চাৰিটামান বজাতে সেইদিনাখন উঠিবলগা হয়। এতিয়া মুখ চুখ ধুই মেলি আহিছোঁ আৰু যাব দিবৰ কাৰণে দৌৰি আছোঁ। দি মেলি দি মেলি তাৰপিছত অলপমান খোজকাঢ়ি মেলি চাহ তাহ খাম নহয় ন, আহি পালে সেইখনগে ঠেলাখন আছে তাত। তো আমি যাবতো দিলোঁ, চাই থাকক আৰু। আৰু এতিয়া আমি এইফালে যাব চাব দি আহি আছোঁ ন, আহি আছোঁ। ভাবিছোঁ কি দোকান চোকান খোলা নাই, পাঁচটা বজাতনো ক'ত দোকান খুলিব। এই পাছফালে দোকান এখন খুলিলেই আৰু মানুহবোৰ মানে চব ফাষ্ট ন, আমিয়ে শুই থাকোঁ চাগে ডেইলি। আপোনালোকে চাই থাকক, এতিয়া মেইন ৰোডলৈকে দেখাই থাকিম আৰু মেইন ৰোড গৈ পিনে। আমি এতিয়া খোজকাঢ়ি গাড়ী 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 হাইৱে পালোঁ। ধুনীয়াকৈ অলপমান আগলৈ যাম, আগলৈ গৈ কিনে আৰু মানে আজি সোনকালে বেছি ঘৰ গৈছে, তো অলপ আগলৈ গৈ কিনে ঘূৰি দিম আৰু ধুনীয়াকৈ। ব্লগটো চাওক সোনকালে, আজি সোনকালৰ পৰা ষ্টাৰ্ট কৰিছোঁ, আজি দিনটো কি কৰোঁ কি নকৰোঁ ধুনীয়াকৈ দেখাই যাম। তো গাইজ, আমি ৰুমলৈ উভৈ দিলোঁ, গ'লো অলপ দূৰ, ইমান ধুনীয়াকৈ পোহৰ হৈ গ'ল, জলদি ৰ'দে ওলালে। তাৰপিছত আজি দিনটো এফালে যোৱা কথা আছিলে, চাওঁ যদি যাওঁ দেখাম ধুনীয়াকৈ। ব্লগটো ধুনীয়াকৈ চাই থাকক আৰু এতিয়া ৰুমত গৈ পেলাই চাহ তাহ খাই আৰু দেখাই আছোঁ ধুনীয়াকৈ। গাইজ, এতিয়া আমি ভাত পানী খাই ধুনীয়াকৈ, এতিয়া যিহেতু মৰ্ণিঙৰ পৰা আজি ব্লগটো ষ্টাৰ্ট কৰিছোঁ, এতিয়া বৰ্তমান 2:20 হ'ল আৰু এতিয়া আমি গৈ আছোঁ এটা ধুনীয়া লোকেশ্যনত। সেইটো লোকেশ্যন আপোনালোকক ব্লগত দেখুওৱা নাই, আমিও যোৱা নাই, এতিয়া ফাৰ্ষ্ট টাইম যাম, লগতে আপোনালোককো দেখাম ক'ত যাওঁ কি কথা। ধুনীয়াকৈ এতিয়া উবেৰ এখন বুক কৰিলোঁ, আহি আছে, ধুনীয়াকৈ গৈ লওঁ। এইফালে কল্যাণী ভিতৰতে আছে, ওলাইছে, খাব পানী আছে, চ' ধুনীয়াকৈ গৈ লওঁ। গৈ পাই কেনে আপোনালোকক দেখাই আছোঁ আৰু ওলাই লওঁ আমাৰ পৰা। গাইজ, আমি এতিয়া উবেৰ এখন বুক কৰিলোঁ কিন্তু এতিয়ালৈকে ৰখিয়ে আছোঁ, কেই মিনিট ৰখিলোঁ, মিনিট নহয় মিনিটেই হ'ব, এঘণ্টা নহয়, আমি ৰখিলোঁ 25-20 মিনিটমান হ'ব কি নহ'ব। এইফালে চাওক, অহাই নাই মানে এইফালে, ধুনীয়াকৈ আমি উবেৰখনত উঠি লওঁ, উঠি লৈ কেনে ধুনীয়াকৈ লগ পাই আছোঁ। এতিয়া বেছি ভিডিঅ' নকৰোঁ, ডাইৰেক্ট গাড়ীত উঠিম, উঠি কেনে ভিডিঅ' ষ্টাৰ্ট কৰিম। আমি উবেৰৰ পৰা নামিলোঁ এইফালে উবেৰ, এতিয়া আমি পাৰ্কখনৰ ভিতৰত সোমাই এইখন মানে ৰ'ব দেখাই দিছোঁ অলপ, এইখন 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 ভিতৰত সোমাই লওঁ, ভিতৰত সোমাই কেনে ধুনীয়াকৈ আপোনালোকক দেখাই আছোঁ। গাইজ, এতিয়া আমি এইফালে সোমাই আহিলোঁ ধুনীয়া লোকেশ্যন এটাত, এইফালে চাওক ধুনীয়া লাগিছে। ধুনীয়া লাগিছে এৰিয়াটো, বহুতেই বেছি ধুনীয়া লাগিছে, মানে পাছবেলা টাইমত বেছি ভাল। এতিয়া বহুত বেছি ৰ'দ দি আছে, ভাবিলোঁ আজি অলপ সোনকালে ওলাই যাওঁ, ভিডিঅ' চিডিঅ' কেইটামান অলপ সৰহকৈ বনাব লাগিব, ভিডিঅ' চবো শেষ হৈ গৈছে, সেইটো কাৰণে আহিলোঁ। চব ভাল লাগিছে, ধুনীয়াকৈ মই চিনেমেটিক এটা দেখাইছোঁ, তাৰপিছত চাই লওক আৰু।
এতিয়া আমি ধুনিয়াকে গছ এজোপা তলত বহি আছো, চাওক বতাহ মাৰি আছে, ধুনীয়াকে বহি আছো, ধুনীয়াকে দুয়োটাই আগৰ কথাবোৰ পাতিছো, এখন আগতে জেল আছিলে বুলি কৈছে আৰু চিনেমেটিকটো চাই কেনেকুৱা বোলে জনাব, ধুনীয়াকে কষ্ট মষ্টকে দেখাই দিছো ৰোডখনত। জেল আছিলে বুলি কৈছে, জেলখন ভাঙি জেলখন মানে ৰিপেয়াৰিং কৰি কেনে ধুনীয়াকে মানে এতিয়া জেলখন উঠি গ'ল ন, জেলখন উঠি গ'ল কাৰণে মানে এতিয়া ধুনীয়াকে কিমান এটা ধুনীয়া লোকেশ্যন বনালে ন, ভাল লাগিছে। আহি বটানিকেল গাৰ্ডেন, বটানিকেল গাৰ্ডেন বুলি গুগল মেপত চাৰ্চ কৰিলে পাই যাব, ফেঞ্চি বজাৰতে আহিব পাব ধুনীয়াকৈ, মানে ইভিনিং টাইমত বেছি ভাল লাগে ন, ইভিনিং টাইমত ভাল লাগে মানে লাইটিং চাইটিং মাৰি থাকে আৰু ধুনীয়াকৈ বতাহ চতাহ খাব পাৰি আৰু ৰাতি ধুনীয়াকৈ। ভিডিঅ'টো চাওক, অলপমান বহি লওঁ, ৰ'দটো অকণমান কমক, তাৰপিছত ধুনীয়াকৈ ভিডিঅ' বনাব ষ্টাৰ্ট কৰিম, তাৰপৰা ধুনীয়াকৈ দেখাই আছোঁ। গাইজ আমি অলপ টাইম ভিডিঅ' কেইটামান বনালোঁ আৰু, এইফালে চাওক সৰু ল'ৰা ছোৱালী খেলিবৰ কাৰণে সৰুকৈ পাৰ্কৰ নিচিনা আৰু এখন ছাইডতে আছে, মানে একেটা এৰিয়াতে আছে, সেইডোখৰ চিলড্ৰেনৰ কাৰণে। আৰু এইখিনি হেৰি আছিলে আৰু বাকত গ'ল, এইফালে চাওক ফুলবিলাক, হেৰি এটা দেখিছিলোঁ এনেকৈ বাঘ ভিতৰত দেখিছিলোঁ, মানে এনেকৈ মানে এনেকৈ দীঘলকৈ আছিলে বাঘ গছৰ নিচিনা দুইফালৰ পৰা, তাত ফটো মৰা হ'লে ভাল লাগিলে। হা ইয়াত কোনটো চাইডে উঠে বাৰু, চাইডৰ পৰা উঠাব লাগে। চাওক ইমান ধুনীয়া ধুনীয়া ফুল লগাই থৈছে, কিছুমান শুকাই গ'ল, ৰোজ গাৰ্ডেন ধুনীয়াকৈ এতিয়া ভিউটো দেখাম ওপৰৰ পৰা, ওপৰত গ'লোঁ তাৰপৰা ধুনীয়াকৈ দেখাই আছে, তললৈ নামি দিওঁ, ওপৰত উঠিছিলোঁ, উঠি কেনে এতিয়া তললৈ নামি দিওঁ। এই তোমাৰ পিং এটা পৰিলে, ধুনীয়াকৈ নামি কেনে আকৌ তলত ভিডিঅ' চিডিঅ' কেইটামান বনাই লওঁ আৰু ভালকৈ, তাৰপিছত আৰু ধুনীয়াকৈ ৰুমত যাম আৰু ধুনীয়াকৈ দেখাই আছোঁ, চাই থাকক আৰু। গাইজ ধুনীয়া বতাহ মাৰি আছে, ভাল লাগিছে, এতিয়া প্ৰায় চাৰিটা তিনি বজি, আৰু অলপ টাইম থাকিম আৰু, ধুনীয়াকৈ মানে বতাহ চতাহ খাই যাওঁ, আহিছোঁ যেতিয়া ৰুমতনো কি কৰিম, বৰিং খাব লাগিব, ত' ধুনীয়াকৈ ওলাই মেলি আহিছোঁ আৰু অলপ টাইম, আৰু অলপ বহিম ইয়াত চাহতে, এতিয়া ৰ'দটো যিহেতু কমিছে ধুনীয়াকৈ অলপ টাইম বহোঁ আৰু, তাৰপিছত যাম আৰু ওলাই দিম আৰু, শুনে কি ত' এতিয়া আমি ইয়াৰ পৰা ধুনীয়াকৈ ওলাই দিওঁ নেকি, ধুনীয়াকৈ ওলাই গৈ আছোঁ এতিয়া, আমি যাওঁ আৰু এইফালেও আছে বহুতখিনি আছে, এইফালে এৰিয়াটো ডাঙৰ, খুবেই ডাঙৰ, ধুনীয়া মিউজিক চিউজিক লগাই থাকিব ভাল লাগে ন, ইভিনিং টাইমত আহিলে বেছি ভাল পাব। আহি এইফালে টিকেট কাউণ্টাৰটো সেইডোখৰতে আছে, সেইডোখৰ আমি এতিয়া সেইফালেদিয়ে ওলাই যাম আৰু, সেইফালেদি বেগ মানে ভাগৰ লাগিছে, কিবা এটা খাই কিনে লওঁ, কোল্ড ড্ৰিংকছ বা কিবা এটা, তাৰপিছত ধুনীয়াকৈ ৰুমতে দেখাম নেকি,
বাটত নেদেখাও এতিয়া ওলাই কিনে বাটতনো কি দেখাম, দেখ রুম পাই ধুনিয়াকে লগ পাই আছো আর দেখাম কিবা কিবি ধুনিয়াকে ব্লগটো চাও। তো গাইস আমিও রুম আহি পাই গলো, রুম মানে কেতিয়াবে পালোহি, এতিয়া ভাত চাত খাই কিনে এতিয়া শুম আৰু। এতিয়া প্রায় বাজি গল 10:45, সো ব্লগটো ইমানতে এন্ড করো। এতিয়া ব্লগটো এড করে আসলো মানে এডিট করে আসলো লাস্টত গরু মানে কিনে যেন ক্লিপ দেখাবলগিয়া নাছিলে, সো এইটো মানে এতিয়া ভাবিলো ব্লগটো এন্ড করে দিম। যদি ভাল পালে লাইক কমেন্ট শেয়ার এন্ড সাবস্ক্রাইব করবো নাপাহরিব, যদি চ্যানেলত আপনি নতুন আহিছে তেনে সাবস্ক্রাইব করে দিব আর হোয়াটসঅ্যাপ স্ট্যাটাস আর সবতে শেয়ার করবো, আমার ভিডিও মরম দিব, মরম পালে আরো ধুনিয়া ধুনিয়া ভিডিও দিবলে চেষ্টা করিম। সো আজিলে বাই বাই, অন্য একটা ভিডিওত সকলকে লগ পাই আছো।